নমস্কার বন্ধু বান্ধবী সকল, কি খবর? এটা নতুন ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আৰু যিহেতু মই বহুত দিন ভিডিও দিব পৰা নাই আৰু থাম্বনেইল দেখি হয়তো আপোনালোকে ধৰিব পাৰিছে কিয় ভিডিও দিয়া নাছিলো। অলপ দিন গাটো বেয়া আছিলে আৰু যিহেতু আপোনালোকৰ লগত মই সকলো কথাই শ্বেয়াৰ কৰোঁ ভাল বেয়া, গতিকে এই ভাল মুহূৰ্তটোনো কিয় আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ, গতিকে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে মোৰ আহিবলগীয়া দিনসমূহ ভালে কুশলে পাৰ হয়। আৰু এতিয়া চলি আছে মোৰ 5 মাহ আৰু পঞ্চমীতৰ নিয়ম কৰা হ'ল। অলপমান ক্লিপ ৰাখি থৈছিলোঁ গতিকে আপোনালোককো দেখুৱাওঁ বুলি ভাবিলোঁ, গতিকে আপোনালোকে সেইখিনি চাই লওক। আৰু এয়া মোৰ লগতে মোৰ হাজবেণ্ডকো পঞ্চমীত খুৱাইছে মায়ে। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে, বৰ বেছি দীঘল নহয়, কিয়নো আপোনালোকক এই ভাল খবৰটোহে কেৱল জনাবলৈ বিচাৰিলোঁ। আৰু আপোনালোকে আশীৰ্বাদ কৰিব আৰু যাতে মই ভালে কুশলে থাকোঁ আৰু আহিবলগীয়া ভিডিঅ'সমূহ চাই থাকিব আৰু এনেদৰে মৰম দি যাব। তেন্তে পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ তেন্তে, বাই বাই।